Kayaknya seru, kayaknya seru. Ratipar para itu eta purban nidhayito eta mane ushed obhijan chalua eta plan eta asile karon ei manukini railway kortipokkhor mati bohi asile aru aji itu aji apunar pray 3 4 din man agote pray ekhopta man agor para amar nuga choli ase je borpotar prothomote koribo lage karon railway tu double track hobo aru double track hole ei area r unnayan hobo aru aji ratipua hei morme mane meeting kora hol amar railway prokhakonor logot mokomoti proti karjalot meeting kora hol তার পিছত আমি উপনীত হলো যে আজি তারিখত আমি দিন ধার্য করা হল আজি রাতিপুরা প্রায় 10টা মান বাজার পড়া সাই 10টা মান বাজার পড়া এই উচ্ছেদ অভিযান চলিছে রেলওয়ের মাটিত রেভিনিউ মাটিত নহয় না দিখিনি মিয়াদিপট্টা আমি উচ্ছেদ করিবলে দিয়া নাই মিয়াদিপট্টা অলরেডি জরিপ করা হই গৈছে তো রেলওয়ের দিখিনি মাটি আমি রেলওয়ে দেখাই দিছো যে আপনালোকে এইখিনি মাটি আপনালোকে জি করে মানে করিব পারে আর উচ্ছেদ অভিযানৰ কাৰণে যেহেতু মানে ম্যাজিষ্ট্রেট লাগে সেই কাৰণে দুজন দণ্ডাধীশ আমাক ইয়াতে বাইদেউ মানে মকমাটি প্ৰতি বাইদেউ দিছে ইয়াত আজি মই আছো আৰু আমাৰ কিষাণ জ্যোতি ডেকা আমাৰ এক্সিকিউটিভ অফিচাৰ বৰপথা মিউনিচিপালিটি বৰ্ডৰ তেওঁ আছে দুজন আছে এতিয়ালৈকে তো মই আমি হেৰি কোৱা নাই কিন্তু বৰ্তমানটো আজি চলি আছে আগতে জানে আপোনালোকে নাওজান চুঙাজানত মানে হেৰি হৈছিল আৰু কিবা থাকিলে আমি ৰাইজক মানে আগতে অৱগত কৰা হ'ব এইটো আমি নকৰোঁ ৰেলৱে কৰিব এই বিষয়েনো কিনো কম এটা প্ৰতিষ্ঠান খুলি লৈ পেলাইনি ইয়াৰে নিবনুৱা হিচাপে আমি সংস্থাপন লাভ কৰি আছিলোঁ আজি কি বুলি কম এতিয়া কবলে ভাষা উলোৱা নাই আৰু ভাঙি যেতিয়া চুৰমাৰ কৰি নিছে ইয়াৰ পিছত আৰু কবলে বেলেগকে ভাষা উলোৱা নাই তথাপিতো যিটো উচ্ছেদ অভিযান চলালে ইয়াত আমাৰ বহুত ক্ষতি হ'ল ক্ষতি হোৱাৰ পিছতো ইয়াৰ কিছু অংশ থাকি গৈছে কিছু অংশ ভাঙি নিছে কোনপিনে কি গৈছে আমি ধৰিব পৰা নাই গতিকে আমাৰ প্ৰতিষ্ঠানটো ভাঙি নি লৈ পেলাইনি আমাৰ নিজৰ নষ্ট হ'ল আৰু ইয়াত প্ৰায় 70খন প্ৰতিষ্ঠান আছিলে সৰু ডাঙৰ তাৰে বহুতেতো ভাঙি নিবলৈ নাপালেই তাৰ মাজৰে কিছুমানে ভাঙি নিলে আৰু কিছুমানৰ থাকি গ'ল এতিয়া জে চি বিৰ হাতোৰা পৰি লৈ পেলাইনি সকলোৰে মানে ক্ষণ গণিছে আৰু কেতিয়া আমাৰ সম্পত্তি নষ্ট কৰে তাৰ ওপৰত আজি মই 7 বছৰ দিন বাস কৰিছিলোঁ ইয়াই মোক 4 বছৰ দিন বাপেকৰ মৃত্যুৰ পিছত দোকানখন ময়ে চলাই আছিলোঁ আজি এতিয়া মোৰ জীৱিকাৰ পথটো আৰ্জন হৈ আছিলে আজিৰ পৰা মোৰ জীৱিকাৰ পথটো মই উভৰি নিছিলোঁ আৰু জীৱন কটাব লাগিছিল কি ক'ম আৰু এতিয়া এতিয়া মই কেনেকৈ কটাওঁ মোৰ পৰিয়ালটো কেনেকৈ ভৱন পোষণ দিওঁ মই তাকে ভাবি মানে মোৰ কুটিশিল্প আছিলে তামোল পাণ আছিল তাৰপিছত গুড় তাৰপিছত এই আমাৰ অসমীয়া খাদ্যৰ জলপানৰ এখন দোকান মই কৰি লৈছিলোঁ কোমল চাউল ভজা চাউল চিৰা এনেকুৱা ধৰণৰ মুড়ি তেনেকুৱাবিলাকেই বেছিছিলোঁ